আজি আলোচনা কৰিম সংখ্যা প্ৰণালী সম্পৰ্কে। সংখ্যা প্ৰণালী নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালীৰ যিবোৰ ভাগ আছে যেনে স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, পৰিমেয় সংখ্যা, অপৰিমেয় সংখ্যা, অখণ্ড সংখ্যা ইত্যাদি, এই সম্পৰ্কে আজি আলোচনা কৰিম। তাৰ আগতে এটা আপোনালোকক অনুৰোধ কৰিম যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ আপডেটবোৰ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। সংখ্যা প্ৰণালী নম্বৰ ছিষ্টেম। সংখ্যা প্ৰণালীৰ প্ৰথম ভাগটোৱে যেনিবা ধৰি লৈ স্বাভাৱিক সংখ্যাৰ কথাই কৈছোঁ। স্বাভাৱিক সংখ্যাৰ বিষয়ে আলোচনা কৰিম প্ৰথমতে। স্বাভাৱিক সংখ্যা বুলি ক'লে আমি যিবোৰ সংখ্যা ব্যৱহাৰ কৰোঁ সচৰাচৰ, অৰ্থাৎ একৰ পৰা আৰম্ভ কৰি এক, দুই, তিনি, চাৰি, পাঁচ, এনেকৈ যিমান সংখ্যা আছে ওপৰলৈ, একৰ পৰা আৰম্ভ কৰি এক, দুই, তিনি, চাৰি, পাঁচ, এনেকৈ ওপৰলৈ যিমান সংখ্যা আছে এই আটাইবোৰকে স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। স্বাভাৱিক সংখ্যাক এন আখৰটোৰে বুজোৱা হয়। এন মানে নেচাৰেল নাম্বাৰ, এইটো এন আখৰটোৰে বুজোৱা হয়। আৰু যদি এনেকৈ আমি বুজাওঁ যে স্বাভাৱিক সংখ্যা কি কি, এনেকৈ লিখিব পাৰি, এইটো হ'ল স্বাভাৱিক সংখ্যা। এইখিনি মনত ৰাখিব লাগে যে একৰ পৰা আৰম্ভ হ'ব, ইয়াৰ কোনো শেষ নাই। একৰ পৰা আৰম্ভ হৈ ওপৰলৈ যিমান আছে চব কি স্বাভাৱিক সংখ্যা, এনেকৈ মনত ৰাখিব লাগিব। দুই নম্বৰ আছে পূৰ্ণ সংখ্যা। সংখ্যাৰ ধাৰণা মানে সংখ্যা সম্পৰ্কে আপোনাৰ যিখিনি দৰকাৰ ইয়াতে পাই যাব। আশা কৰোঁ আপোনাৰ ধাৰণা, পূৰা ধাৰণা এটা, পূৰাপুৰি ধাৰণা এটা আহি যাব সংখ্যা সম্পৰ্কে। পূৰ্ণ সংখ্যা একেই স্বাভাৱিক সংখ্যাৰ নিচিনাই ভাবক, অকল এটা কি শূন্যটো বেছি, শূন্যৰ পৰা আৰম্ভ হ'ব, যাতে একৰ পৰা আৰম্ভ হয় ইয়াতে শূন্যৰ পৰা আৰম্ভ হ'ব। শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, এনেকৈ ওপৰলৈ যিমান আছে যাই থাকিব। গতিকে সেই পূৰ্ণ সংখ্যাটোক বুজোৱা হয় ডব্লিউ আখৰটোৰে, ডব্লিউ আখৰটোৰে পূৰ্ণ সংখ্যাক বুজোৱা হয়, মানে ডব্লিউ এনেকৈ লিখি এইদৰে আমি লিখিব পাৰি, শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, এনে ওপৰলৈ যিমান আছে এইটো হ'ল পূৰ্ণ সংখ্যা। স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, স্বাভাৱিক সংখ্যা একৰ পৰা আৰম্ভ হয়, পূৰ্ণ সংখ্যা শূন্যৰ পৰা আৰম্ভ হয় ওপৰলৈ যিমান আছে। এই দুটাত নিশ্চয় কোনো ধৰণৰ কনফিউজ থাকিব নালাগে, দুটা নিশ্চয় ক্লিয়াৰ।
যে স্বাভাবিক সংখ্যা একৰ পৰা আৰম্ভ হয়, ওপৰলৈ যিমান আছে এক দুই তিনি চাৰি পাঁচ এনেকৈ গণি গণি গ'লে, আৰু যদি পূৰ্ণ সংখ্যাৰ কথা কোৱা হয় শূন্যৰ পৰা আৰম্ভ হ'ব, ওপৰলৈ যিমান আছে শূন্য এক দুই তিনি চাৰি পাঁচ ছয় এনেকৈ যাই থাকিব। ইয়াৰ পিছত আহিব তিনি নম্বৰটো যে অখণ্ড সংখ্যা। অখণ্ড সংখ্যা অখণ্ড অখণ্ড সংখ্যা অখণ্ড সংখ্যা কোনবোৰ? এই অখণ্ড সংখ্যাটো হ'ল আপোনাৰ ই প্ৰথমতে শূন্য, প্ৰথমতে শূন্য, তাৰ পিছৰটো হ'ব প্লাছ মাইনাছ ওৱান। ইয়াৰ অৰ্থ মাইনাছ প্লাছ আৰু মাইনাছ প্লাছ দুয়োটাই থাকিব সংখ্যাটোৰ, মানে মাইনাছ ওৱান প্লাছ ওৱান দুয়োটাই। ঠিক তেনেকৈ প্লাছ মাইনাছ টু, প্লাছ মাইনাছ থ্ৰী, প্লাছ মাইনাছ ফ'ৰ এনেকৈ যাই থাকিব। ইয়াৰ অৰ্থ মানে শূন্যটোৰ পৰা আৰম্ভ হৈছে যেনিবা এক সংখ্যাটো ধনাত্মক ঋণাত্মক দুয়োটাই, দুই সংখ্যাটো ধনাত্মক ঋণাত্মক দুয়োটাই, তিনি সংখ্যাটো ঠিক তেনেকৈ ধনাত্মক ঋণাত্মক, চাৰি সংখ্যাটো ধনাত্মক ঋণাত্মক দুয়োটাই, প্ৰত্যেকটোৰে প্লাছ মাইনাছ সংখ্যাটো থাকিব। অৰ্থাৎ এনেকৈ বুজাব পাৰি যে এইটো শূন্য, এইটো এক, এইটো দুই, তিনি, চাৰি এনেকৈ দিব পাৰি, আৰু এইফালে শূন্যৰ পিছত মাইনাছ ওৱান, এইটো মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, আচলতে এনেকৈ হ'ব ইফালে। ইয়াৰ কোনো আৰম্ভণিও নাই, ইয়াৰ কোনো শেষো নাই, অখণ্ড সংখ্যাটো এনেকুৱা। অখণ্ড সংখ্যাৰ ধাৰণাটো এনেকুৱা যে ইয়াৰ আৰম্ভণিও নাই, ইয়াৰ শেষো নাই, মানে কি যিমান মাইনাছৰ ফালে আপুনি আহি থাকিব, বাওঁফালে আহি থাকিব, সিমান মাইনাছ বাঢ়ি গৈ থাকিব, আৰু যিমান সোঁফালে যাব সিমান সংখ্যাটো ডাঙৰ হৈ গৈ থাকিব। তো শূন্যটো যেনিবা মাজত আছে, বাওঁফালে গ'লে মাইনাছৰ সংখ্যাকেইটা বাঢ়ি থাকিব, সোঁফালে গ'লে প্লাছৰ সংখ্যাকেইটা বাঢ়ি গৈ থাকিব। গতিকে এইটো সহজতে লিখাৰ কাৰণে এনেকৈ লিখে যে শূন্যৰ পৰা শূন্যটো লিখি প্ৰথমতে, তাৰপিছত প্লাছ মাইনাছ ওৱান, প্লাছ মাইনাছ টু, প্লাছ মাইনাছ থ্ৰী, প্লাছ মাইনাছ ফ'ৰ এনেকৈ লিখিব লাগে। এইকেইটাই হ'ল অখণ্ড সংখ্যা। অখণ্ড সংখ্যাক জেদ আখৰটোৰে বুজোৱা হয়। অখণ্ড সংখ্যাক জেদ আখৰটোৰে বুজাব পাৰি যে কেনেকৈ, যে যদি আমি লিখোঁ এনেকৈ যে জেদ জেদ সমান চিন লিখি এনেকৈ লিখিব পাৰি যে জিৰ' প্লাছ মাইনাছ ওৱান, প্লাছ মাইনাছ টু, প্লাছ মাইনাছ থ্ৰী এনেকৈ ডট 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 দি এনেকৈ। এইটো হ'ল অখণ্ড সংখ্যাৰ সংহতি, পূৰ্ণ সংখ্যাৰ সংহতি, আৰু এইটো হ'ল স্বাভাৱিক সংখ্যাৰ সংহতি। সংহতি লিখিলে এন ইকুৱেলটো এনেকৈ লিখিব পাৰি, পূৰ্ণ সংখ্যাৰ সংহতি লিখিলে ডব্লিউ ইকুৱেল লিখিব পাৰি, আৰু অখণ্ড সংখ্যাৰ সংহতি লিখিলে জেদ ইকুৱেলটো এইধৰণে লিখিব পাৰি। গতিকে আশা কৰোঁ ক্লিয়াৰ হৈছে। অখণ্ড সংখ্যা বুলি ক'লে অখণ্ড সংখ্যা আৰম্ভ হয় মানে আৰম্ভ নাই, মানে মাইনাছৰ ফালে আহিয়ে থাকিব, ইফালে প্লাছৰ ফালে গৈয়ে থাকিব। গতিকে আমি ক'ব পাৰি, ক'বলৈ গ'লে এনেকৈ ক'ব লাগিব শূন্য, তাৰপিছত প্লাছ মাইনাছ ওৱান, প্লাছ মাইনাছ টু, প্লাছ মাইনাছ থ্ৰী এনেকৈ ক'ব লাগিব যে অখণ্ড সংখ্যা কি কোনবোৰ, মানে শূন্য প্লাছ মাইনাছ ওৱান, প্লাছ মাইনাছ টু, প্লাছ মাইনাছ থ্ৰী, প্লাছ মাইনাছ থ্ৰী, প্লাছ মাইনাছ ফ'ৰ, প্লাছ মাইনাছ ফাইভ এনেকৈ ক'ব লাগিব। এইবিলাকে হ'ল অখণ্ড সংখ্যা, অৰ্থাৎ ধনাত্মক ঋণাত্মক দুয়োটা সংখ্যাই অখণ্ড সংখ্যা। শূন্যটো ধনাত্মকো নহয় ঋণাত্মকো নহয়, তথাপিও ই অখণ্ড সংখ্যা, শূন্যৰ পৰা শূন্য শূন্যক লৈ কেনেই হয় অখণ্ড সংখ্যা। গতিকে তিনিটা সংখ্যা সম্পৰ্কে আমি আলোচনা কৰিলোঁ। ইয়াৰ পিছত আমি আলোচনা কৰিম, অখণ্ড সংখ্যা গ'ল, পূৰ্ণ সংখ্যা গ'ল, স্বাভাৱিক সংখ্যাও গ'ল, এতিয়া আহিব মৌলিক সংখ্যা। খুবই ইম্পৰ্টেণ্ট, খুবেই ইম্পৰ্টেণ্ট মৌলিক সংখ্যা। মৌলিক মৌলিক সংখ্যা, এই সংখ্যাৰ সংজ্ঞা ক'ব গ'লে যে মৌলিক সংখ্যা, মৌলিক সংখ্যা কি, মৌলিক সংখ্যা কি ক'ব গ'লে ক'ব লাগিব যি সংখ্যাৰ উৎপাদক মাত্ৰ দুটা,
ইয়াৰ আগতে আমি উৎপাদক জনাটো খুবেই দরকার আছিল। তথাপিও যেনিবা উৎপাদক আমি পিছলৈ শিকিম, ইয়াৰ পিছতে আমি উৎপাদক সম্পর্কে শিকিম, কিন্তু তথাপি উৎপাদক নজনাকৈয়ে আমি মৌলিক সংখ্যা শিকিব লগা হৈছে। উৎপাদকটো আপুনি বুজি নাপালে মনত রাখবে, উৎপাদকের বিষয়ে পিছত আলোচনা করিম। জি সংখ্যার উৎপাদক মাত্র দুটা, জি সংখ্যার উৎপাদক মাত্র দুটা, কমা এক আৰু এক আৰু সেই সংখ্যাটো নিজে বুজি পালে একেবাৰে সহজ, যদি বুজি নাপালে মুখস্থ কৰি ৰাখিব লাগিব। যি সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, যি সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, এক আৰু সেই সংখ্যাটো নিজেই। ইয়াৰ অৰ্থ দুই সমান এক পূৰণ দুই, দুই এক গুণ দুই, এইটো আৰু এইটো ইয়াৰ উৎপাদক, দুইৰ উৎপাদক দুইটাই। গতিকে একটো ইয়াৰ উৎপাদক, দুইটো ইয়াৰ উৎপাদক, আৰু এক আৰু সেই সংখ্যাটো নিজে। ইয়াতে কথাটো ক্লিয়াৰ কৰিব লাগিব। যেনিবা দুই লৈ লৈছোঁ, দুই সংখ্যাটো যদি আমি পূৰণ হিচাপে বন উৎপাদক হিচাপে ভাঙো, যে দুই কি কি পূৰণ কৰিলে হয়, দুই এক গুণ দুই, গতিকে এক আৰু সেই দুইটো মানে এক আৰু সেই সংখ্যাটো নিজেই ইয়াৰ উৎপাদক। গতিকে মাত্ৰ দুটা উৎপাদক আছে ইয়াৰ, দুয়ৰ এক আৰু সেই সংখ্যাটো নিজেই, ইয়াকে কোৱা হয় মৌলিক সংখ্যা। দুইটো হ'ল মৌলিক সংখ্যা। বুজি পোৱাত অসুবিধা হ'ব নালাগে। মৌলিক সংখ্যা বুলি কোৱা হয়, এতিয়া মৌলিক সংখ্যা সম্পৰ্কে ক্লিয়াৰ হ'ল। ইয়াৰ পিছত আহিব যি সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, এক আৰু সেই সংখ্যাটো নিজে। গতিকে এইবিলাক উদাহৰণ দিব গ'লে দুইটো দিছোঁ, তাৰপিছত তিনি, তাৰপিছত পাঁচ, তাৰপিছত আহিব সাত, ন, এঘাৰ, নটো নহয়, নটো নহয়, এঘাৰ, তেৰ, এনেকৈ তিনিটো ভাঙিলে তিনি এক গুণ তিনি, পাঁচটোক ভাঙ এনেকৈ উৎপাদকত ভাঙিলে, সাতটোক উৎপাদকত ভাঙিলে, এঘাৰক উৎপাদকত ভাঙিলে, তেৰক উৎপাদকত ভাঙিলে, এনেকৈ। এয়া যদি অন্য চাৰি লোৱা হয়, চাৰিটো কিয় নহয়, চাৰি এক গুণ চাৰি, দুই দুই গুণ চাৰি, গতিকে উৎপাদক বাঢ়ি গ'ল, এক দুই তিনিটা হ'ল, এক দুই তিনি, গতিকে ই নহয়, এই মৌলিক সংখ্যা নহয়। মৌলিক সংখ্যা বুলি ক'লে এইকেইটা হ'ল মৌলিক সংখ্যা। এনেকৈ আৰু বহুত আছে, তেৰৰ পিছত আহিব সোতৰ, সোতৰৰ পিছত ঊনৈছ, এনেকৈ তেইছ, সেইবিলাক হ'ল মৌলিক সংখ্যা। মৌলিক সংখ্যাৰ ধাৰণা নিশ্চয় স্পষ্ট হৈ গৈছে আপোনালোকৰ। এতিয়া মৌলিক সংখ্যাৰ পিছত আছে যৌগিক সংখ্যা। যৌগিক সংখ্যা ইয়াতো একেই, যি সংখ্যাৰ উৎপাদক দুটাতকৈ অধিক,
যি সংখ্যাৰ উৎপাদক দুটাতকৈ অধিক। ইয়াৰ অৰ্থ জানিবা দুই তিনি চাৰিটো, এই চাৰিৰ উৎপাদক চাৰি এক গুণ চাৰি আৰু দুই দুই গুণ চাৰি, তিনিটা হৈ গ'ল উৎপাদক। এক দুই তিনি চাৰি, চাৰিটা যিহেতু দুইটাই দুই, গতিকে এবাৰ হিচাপ কৰিব লাগিব এক দুই তিনি, তিনিটা দুটাতকৈ বেছি হৈ গ'ল। ঠিক তেনেকৈ ছয়, ছয় এক গুণ ছয়, দুই তিনি গুণ ছয়, এক দুই তিনি চাৰি, চাৰিটা উৎপাদক হৈ গ'ল। এই চাৰি ছয় আঠ এইবিলাক দহ ন ন দহ নটো হ'ব, যেনিবা ন এক গুণ ন আৰু তিনি তিনি গুণ ন, এইবিলাক হ'ল যৌগিক সংখ্যা। মৌলিক সংখ্যাৰ উৎপাদক মাত্ৰ দুটা আৰু যৌগিক সংখ্যাৰ উৎপাদক মাত্ৰ দুটা নহয় দুটাতকৈ অধিক। এইখিনি কথা মনত ৰাখিলে হৈ গ'ল। এতিয়া আছে যুগ্ম আৰু অযুগ্ম। ইয়াৰ পিছৰটো যুগ্ম সংখ্যা, যুগ্ম সংখ্যা যিবোৰ সংখ্যাক দুয়েৰে বিভাজ্য, যিবোৰ সংখ্যা দুয়েৰে বিভাজ্য মানে হরণ করব পারি, দুয়েরে বিভাজ্য মানে দুয়েরে হরণ করব পারি বা করব পারি। একে যুগ্ম সংখ্যা বুলি কোৱা হয়, যেনে দুই চাৰি ছয় আঠ এইবিলাক যুগ্ম সংখ্যা। ইয়াৰ পিছত আহিব অযুগ্ম। অযুগ্ম সংখ্যা একেই আগৰটো বিপৰীত, যিবোৰ সংখ্যা দুয়েৰে কৰিলে বাকি থাকে, যেনে তিনি, তিনিক যদি দুয়েৰে হৰণ কৰা যায় এবাৰ যাব দুই এক গুণ দুই আৰু এইটো বাকি থাকিব। ঠিক তেনেকে পাঁচ, পাঁচক যদি দুয়েৰে হৰণ কৰা যায় দুইবাৰ যাব দুই দুই গুণ চাৰি বাকি থাকিব এক। গতিকে তিনি পাঁচ সাত ন এইবিলাকো অযুগ্ম সংখ্যা। গতিকে সংখ্যাৰ ধাৰণা যদি আপোনাৰ ভাল লাগিছে, সংখ্যা প্ৰণালী সম্পৰ্কে যদি আপোনাৰ কিবা এটা ধাৰণা আহিছে, আপুনি কিবা এটা উপকৃত হৈছে বুলি ভাবিছে, তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ আৰু লাইক কৰিবলৈ।